काजिरंगार बान परिस्थिति किछु स्वाभाविक होइसे जदिओ एतियाव राष्ट्रीय उद्यानखनर अधिकांश ठाइ बानत पुरगय आसे फलत हाइलेंडर उपरते आश्रय लय आसे एहिङिया गरके धरि बन्य जीवजन्तुए ए दृश्य आमि आपनलोकक देखुवाइसु हाइलेंडत एदरे आश्रय लयसे एहिङिया गरे ए दृश्य देखिबले पाइसे काजिरंगात बान परिस्थिति किछु स्वाभाविक होइसे जदिओ एतियाव राष्ट्रीय उद्यानखनर अधिकांश ठाइ बानत पुरगय आसे फलत एदरे हाइलेंडत आश्रय लैसे एहिङिया गड़ और अन्यान्य बन्य जीवजन्तुए काजिरंगा राष्ट्रीय उद्यान दृश्य आम आपको देखाई बान परिस्थिति किछु परिवर्तन होइसे जदिओ अधिकांश ठाई एतिया बाने आगुरी आसे जार फलत एदरे हाइलेंडत आश्रय लबलगा होइसे बन्य जीवजन्तुए और यह सन्दर्भ अधिक खबर आम दी आम सांबा रंजित रजके হয় মই আছোঁ বৰ্তমান কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত আছোঁ এতিয়াও অপৰিৱৰ্তিত হৈ আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান পৰিস্থিতি কেমন আছে প্ৰথমে দেখাব হাইলেণ্ডত অসংখ্য গড় দেখুৱাইছোঁ নিউজ লাইভৰ কেমেৰাত বন্দী হৈছে কেইবাটাও গড় মাক পোৱালি গড় সহিতে বহুকেইটা গড়ে ইতিমধ্যে কাজিৰঙাৰ যিসমূহ হাইলেণ্ড বিগত বৰ্ষত নিৰ্মাণ কৰা হৈছিল তাৰে এটা অন্যতম হাইলেণ্ড দেখুৱাইছোঁ বাগৰি বনাঞ্চলৰ এই হাইলেণ্ডত ইতিমধ্যে মাক পোৱালি গড় ইতিমধ্যে নিউজ লাইভৰ কেমেৰাত বন্দী হৈছে কেইবাটাও মাক পোৱালি গড় আৰু গড়ৰ এতিয়া অন্তিম আশ্ৰয়স্থল হৈ পৰিছে কাজিৰঙাৰ এইসমূহ হাইলেণ্ড আমি পোনপটীয়াভাৱে নিউজ লাইভৰ দৰ্শকক দেখুৱাইছোঁ কাজিৰঙাৰ বান পৰিস্থিতি এতিয়াও অপৰিৱৰ্তিত হৈ আছে ইতিমধ্যে প্ৰায় 75-80% এলেকা ইতিমধ্যে বানৰ কবলত এতিয়াও বানৰ কবলত পৰি আছে বুলি জানিব পৰা গৈছে গড়ে হাইলেণ্ডত দেখুৱাইছোঁ মাক পোৱালি গড় সহ কেইবাটাও গড় ইতিমধ্যে কাজিৰঙাৰ যিসমূহ হাইলেণ্ডত তেওঁলোকে আশ্ৰয় গ্ৰহণ কৰিছে পোনপটীয়াভাৱে নিউজ লাইভৰ এক্সক্লুচিভ দৃশ্য দেখুৱাইছোঁ কেৱল হাইলেণ্ডতে নহয় কাজিৰঙাৰ এই হাইলেণ্ডৰ লগতে দক্ষিণে থকা কাৰ্বি পাহাৰলৈ 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰলৈ ঢাপলি মেলিছে আমি দুদিনৰ পূৰ্বে দেখুৱাইছিলোঁ কেনেদৰে ৰাজপথত বাহনৰ পিছে পিছে গড়ে দৌৰ মাৰিছিল আৰু এইবাৰ দেখুৱাইছোঁ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত এক কৰুণ ছবি দেখুৱাইছোঁ বানৰ কৰুণ ছবি এক জীয়া ছবি দেখুৱাইছোঁ কাজিৰঙাৰ অন্তৰ্ভাগত দেখুৱাইছোঁ কেইবাটাও গড় ইতিমধ্যে আশ্ৰয় লৈ আছে এটা হাইলেণ্ডত বিগত বৰ্ষত এই হাইলেণ্ডসমূহ নিৰ্মাণ কৰা হৈছিল পোনপটীয়াভাৱে দেখুৱাইছোঁ যথেষ্ট পানী এতিয়াও আছে আৰু সাগৰ সদৃশ পৰিৱেশ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত এই সাগৰৰ মাজত এতিয়া বন্যপ্ৰাণীয়ে পকবকাবলগীয়া হৈছে কিয়নো বছৰটোৰ এতিয়া বছৰটোৰ দ্বিতীয়টো বান আৰু এই দ্বিতীয়টো বান আচলতে বৃহৎ বান বুলি ইতিমধ্যে ক'ব পাৰি পোনপটীয়াভাৱে দেখুৱাইছোঁ বহুকেইটা গড় ইতিমধ্যে হাইলেণ্ডত আমি যদি অলপ ৰখাই দিব পাৰোঁ পোনপটীয়াভাৱে দেখুৱাইছোঁ নিউজ লাইভৰ দৰ্শকক যথেষ্ট পানী এতিয়াও চৌদিশে আছে আৰু পানীৰ মাজত গড়ে এতিয়া অন্তিম আশ্ৰয় হিচাপে বাছি লৈছে এই হাইলেণ্ডসমূহ দেখুৱাইছোঁ পোনপটীয়াভাৱে বহুকেইটা গড় ইতিমধ্যে কাজিৰঙাৰ যিসমূহ হাইলেণ্ডত আশ্ৰয় গ্ৰহণ কৰিছে আৰু এতিয়া আচলতে বন্যপ্ৰাণী নাজল নাথল অৱস্থা এতিয়াও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ অন্তৰ্ভাগত দেখা গৈছে পোনপটীয়াভাৱে দেখুৱাইছোঁ পানী এতিয়াও অপৰিৱৰ্তিত হৈ আছে বন্য জন্তু আমি নিচে কাষৰ পৰা দেখিছোঁ হয় এতিয়াও 80% বেছি পানী এতিয়াও আছে পাৰ্কৰ ভিতৰত আৰু যিখিনি জন্তু কাৰ্বি পাহাৰলৈ যাবলগীয়া আছিল গ'ল অলৰেডি আৰু বাকীখিনি হাইলেণ্ডতে আশ্ৰয় লৈ আছে হয় মাক পোৱালি গড় দেখুৱাইছোঁ আমি যদি দেখুৱাব পাৰোঁ মাক পোৱালি গড় বহুকেইটা মাক পোৱালি গড় আছে আৰু এই গড়ৰ এতিয়া দেখুৱাইছে হাইলেণ্ডসমূহত আশ্ৰয় লৈ আছে পোনপটীয়াভাৱে আৰু এতিয়া আচলতে আমি যদি এটা ফ্ৰেমতে গোটেইসমূহ গড় আমি একেলগে দেখাব পাৰোঁ দেখুৱাইছোঁ কাজিৰঙাৰ বান পৰিস্থিতি এতিয়াও অপৰিৱৰ্তিত হৈ আছে বন্যপ্ৰাণীসমূহে আশ্ৰয় লৈছে এনেদৰে যিসমূহ হাইলেণ্ড সেই হাইলেণ্ডসমূহত আশ্ৰয় লৈছে আৰু এতিয়াও আচলতে আমি পৰৱৰ্তী সময়ত দেখাই যাম যিহেতু কাজিৰঙাৰ বান পৰিস্থিতি এতিয়াও অপৰিৱৰ্তিত হৈ আছে পোনপটীয়াভাৱে